6 এপ্রিল মনত ৰাখিবা ভোট দিবলৈ আহিবা ৰাকুটা আপুনি এজিপিৰ মানুহ মোৰ হাতত প্ৰমাণ আছে ৰাজহুৱা কৰি দিওঁ নেকি ফালতু কথা নকবা দেই এইটো প্ৰমাণ হেল্ল' গাইজটো সকলোৰে খবৰ বাৰু ভালনে আমাৰ এই চেনেলটোৰ ভিডিঅ'বিলাক চাই যদি আপোনালোকে ভাল পাই তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব যিসকলে কৰা নাই ছাবস্ক্ৰাইবটো কৰি লওক তেতিয়াহে নতুন নতুন ভিডিঅ' পাই থাকিব তো অকণমানো পলম নকৰি আজিৰ এই ফান্নি মিমছ ভিডিঅ'টো আপোনালোকে এনজয় কৰক যিটো দলে টোল গেটৰ ওপৰত অভাৰব্ৰিজ বনোৱাৰ প্ৰতিশ্ৰুতি দিব সেই দলকেই ভোট দিম মই বহুত ওপৰৰ মাল আমিও দুয়োটাই বিয়া পাতি কা নামানো বুলি কম বিনা পইচাতে হানিমুন যোৱা হ'ব ইয়াক চাওক বাইদেউ ই বোলা বহুত ওপৰৰ মাল দিয়াৰ শাহু শহুৰ ভোট যাকেই নিদিয়ক কিয় ছোৱালীজনী কিন্তু মোকেই দিব আজি মাক যদি অহা 5 বছৰৰ বাবে মুখ বন্ধ কৰিবলৈ ক'লে মই বহুত ওপৰৰ মাল তললৈ জাপ মাৰি দিয়াচোন মোৰ হাতখনলৈ লগ পালে বিন্দাছ কথা পাতিম কিন্তু ভিডিঅ' কল না বাবা না লাজ লাগতা হে তিতাকৈ কেৰেলা খালে বুজিবা মুখত কেনেকুৱা লাগে কংগ্ৰেছেও ভাবিলে বিজ্ঞাপন দি চাও বাতৰি তামাক বা কেনেকুৱা লাগে কবীৰ সিং কবীৰ সিং প্ৰ মেক্স মই যে তোমাৰ কথা অনবৰতে ভাবি থাকো তোমাৰ মনত নটিফিকেশ্যন নাযায় নেকি তে গাইজ আজিৰ এই ভিডিঅ'টো আচলতে ইমানেই আছিলে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তে যদিহে সঁচাকৈ ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক আৰু যিসকলে ছাবস্ক্ৰাইবটো কৰা নাই কৰক আৰু ছাবস্ক্ৰাইবটো কৰি কাষতে থকা ঘণ্টাটো কিন্তু বজাই দিব লগতে ইনষ্টাগ্ৰামত যিসকলে ফ'ল' কৰা নাই সেইসকলে কৰি লওক TRBS জিন্তু বুলি আছো লিংক ডেছক্ৰিপশ্যনত দিয়া আছে তো আপোনালোকৰ পুনৰ অন্য এটা ফান্নি মিমছ ভিডিঅ'ত লগ পাম তো আজিলৈকে এৰিলো বাই বাই আরে মুকেশ তোর কারণে গোটেই অসমৰ টোল গেট খোলা মোৰ নামটো কবি আৰু যাবি বুঝিলি জীৱন নহয় জানে আ সংগ্ৰাম এতিয়া আৰু সময় নাই লবলৈ বিশ্ৰাম জাতি জনগোষ্ঠী সংগঠন সকলোতে ৰাজনীতি ৰব জানো আমাৰ অসমীয়াৰ মাটি ভেটি আজিৰ অসমীয়াই নিজক চিনি নাপায় ভাই ককাই মাজতে মাৰা মাৰি কাটা কাটি সেইবাবে ভূপেন দাই তাহানিতেই কৈছিল আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰখা তলে যাব